নমস্কাৰ, আপোনালোকে চাই আছে আৰ টি নিউজ উইথ বনজিৎ আৰ টি ভি, আৰু মই আৰ টি নিউজ চেনেলৰ এডিটৰ ইন চিফ বনজিৎ সাহা। আজি এক বিশেষ আৰু খুবেই গুৰুত্বপূৰ্ণ বাতৰিলৈ মই আহিছোঁ, আৰু এই বাতৰিটো খুবেই প্ৰয়োজনীয়, কাৰণ এই বাতৰিৰ যি বিষয়বস্তু আছে এইটো আমাৰ অসমৰ বহু এনেকুৱা ডিষ্ট্ৰিক্ট আছে, সেই ডিষ্ট্ৰিক্টৰ পৰা বিভিন্ন এনেকুৱা ঠিকাভিত্তিক কৰ্মচাৰী আছে, এওঁলোকে মোক আহ্বান জনাইছে এই কথাটো দাঙি ধৰিবলৈ। সেয়ে মই চেষ্টা কৰিম যাতে আজিৰ যি কথা আছে এই কথাখিনি আপোনালোকে ভালকৈ শুনক, আৰু আপোনালোকে অলপ নিজৰ মতামত দাঙি ধৰিব, কাৰণ এই চৰকাৰে বৰ্তমান আমাৰ যি চৰকাৰ আছে এই চৰকাৰৰ যি কাম বা যি গতি তেওঁলোকে কৰি আছে ঠিকেই আছে, আমি সেইটোৰ ওপৰত কোনো কথা নকওঁ, কিন্তু এনেকুৱা কিছুমান কাম আছে সেই কামবোৰ একচুৱেলি চৰকাৰে বহুত বহুত একচুৱেলি এওঁলোকে নজৰবিহীন কৰি ৰাখিছে। কিয়? সেইটো হেল্প প্ৰশ্ন আমাৰ এই যিমান ঠিকাভিত্তিক কৰ্মচাৰী আছে। এটা বিশেষ আঁচনিৰ কথা আপোনালোকক মই জনাবলৈ আহিছোঁ, সেইটো হ'ল আমাৰ এম এছ ডি পি। 2008 আৰু 2009 চনত আৰম্ভ হৈছিল, ভাৰত চৰকাৰে ষ্টাৰ্ট কৰিছিলে। সেই আঁচনিৰ এনেকুৱা বহু কাম আছে গোটেই ভাৰতবৰ্ষত চলি আছিলে, আজিলৈকেও চলি আছে, আৰু এই আঁচনিৰ নাম বৰ্তমান ৰখা হৈছে PMJVK, অৰ্থাৎ প্ৰধানমন্ত্ৰী জন বিকাশ কাৰ্যক্ৰম যোজনা। কিন্তু আচলতে এই আঁচনিৰ জৰিয়তে কেনেকুৱা কাম কৰা হয়, এই আঁচনিৰ জৰিয়তে কামবোৰ হ'ল যে যিমান মাইনৰিটি এৰিয়া আছে, মাইনৰিটি এৰিয়াৰ যি উন্নয়নমূলক কাম আছে সেইটো শিক্ষাৰ ক্ষেত্ৰত হ'ব পাৰে, যেনেকুৱা স্কুল বা কলেজৰ অতিৰিক্ত শ্ৰেণী কোঠা লাগে, বা টয়লেট বা বাথৰুমৰ প্ৰয়োজন আছে, খোৱা পানীৰ ব্যৱস্থা, বা যদি স্বাস্থ্যৰ কথা কওঁ PHC খুলিব লাগে, এই যিমান লাগতিয়াল বা দৰকাৰী প্ৰয়োজনীয় বস্তু আছে যিবোৰ উন্নয়নমূলক কাম হয়, এই গোটেইখিনি কাম এই আঁচনিৰ জৰিয়তে একচুৱেলি কৰিব আমি পাৰোঁ, আৰু এই কামবোৰ এই আঁচনিৰ জৰিয়তে হৈও আছে। কিন্তু বিগত কিছুমান বছৰ হ'ল, এই বছৰত এই কামৰ গতি খুব কমি গৈছে, লগতে এই কামৰ লগত কিছুমান ক্ষেত্ৰত দেখা গৈছে কম্প্ৰমাইজ। এতিয়া স্পেচিয়েলি এটা কথা কওঁ, এই কামবোৰ পৰিদৰ্শন কৰিবলৈ স্পেচিয়েলি ফিল্ড লেভেলৰ যি মনিটৰিং কাম আছে এই কামৰ কাৰণে ভাৰত চৰকাৰৰ নিৰ্দেশ মতে বিভিন্ন জিলাত BLF এংগেজমেণ্ট কৰা হৈছিলে, অৰ্থাৎ ব্লক লেভেল ফেচিলিটেটৰ, যে ব্লক ৱাইজ যিমান কাম হ'ব এই কামবোৰ BLF ফিল্ড লেভেলত যায়, একচুৱেলি এওঁলোকে ক'ত কি প্ৰব্লেম আছে, ক'ত কি প্ৰয়োজন হ'ব, এই গোটেইখিনি কথা এওঁলোকে চালি জাৰি চাব আৰু ইনফৰ্মেশ্যনটো আমাৰ এডমিনিষ্ট্ৰেশ্যনক ছাবমিট কৰিব, আৰু যি এডভাৰ্টিজমেণ্ট আছিল সেই এডভাৰ্টিজমেণ্ট হিচাপে ৰিক্ৰুইটমেণ্ট হৈছিলে। যিমান BLF আছিল এওঁলোকক কোৱা হৈছিলে যে আপোনালোকক 16,000 পাৰ মান্থ ৰেমুনাৰেশ্যন দিয়া হ'ব, য'ত আপোনালোকৰ 13,000 ফিক্সড হ'ব আৰু 3,000 টি আৰু ডিৰ কাৰণে দিয়া হ'ব। আৰু আমাৰ তাতে যিমানখিনি তথ্য আহিছে বা যিমানখিনি আমি খবৰ পালোঁ, BLF বহুত ধুনীয়া আৰু যি প্ৰচেছ আছে বা যি নিয়ম আছে গোটেইখিনি মানি এওঁলোকে কামবোৰ কৰিছিলে। কিন্তু আটাইতকৈ ডাঙৰ সমস্যা হ'ল যে চৰকাৰে এই BLF কৰা কাম বা চৰকাৰে কোৱা কথামতে এওঁলোকে চৰকাৰৰ কামবোৰ চৰকাৰে কৰা নাই, কিন্তু ঠিকাভিত্তিক কৰ্মচাৰী বহুত আশা লৈ কামবোৰ কৰিছিলে, আৰু যি একচুৱেলি এওঁলোকে পাবলগীয়া দৰমহা এক বছৰ হৈ যায়, দুই বছৰ হৈ যায়, কেতিয়াবা এনেকুৱা আমি জানিছোঁ যে 3 বছৰ হ'ল যে কৰ্মচাৰীবোৰে এওঁলোকৰ দৰমহা পোৱা নাই, আৰু যদিও লাষ্ট ইয়াৰ এওঁলোকৰ দৰমহা দিছিলে, সেই দৰমহাৰ কাৰণে এওঁলোকে বহুত বেয়াকৈ কষ্ট কৰিব লগা হৈছিলে, বাৰে বাৰে মিনিষ্টাৰৰ তাতে যাব লাগিছিলে, এডমিনিষ্ট্ৰেশ্যনক ৰিকুৱেষ্ট কৰিব লাগিছিলে, ছেক্ৰেটেৰিয়েটত যাব লাগিছিলে। কিয়? আমাৰ প্ৰশ্ন হ'ল, অসম চৰকাৰে কিয় এনেকুৱাকৈ যি ঠিকাভিত্তিক কৰ্মচাৰী আছে এই MSDPৰ আণ্ডাৰত কাম কৰি আছে এওঁলোকক কিয় নজৰবিহীন কৰি ৰাখিছে? কিয় এওঁলোকৰ পৰিয়াল নাই নেকি, এওঁলোকৰ ভৱিষ্যত নাই নেকি, এওঁলোকৰ কাৰণে কিয় চিন্তা নকৰে, বা এওঁলোকে নিজৰ চাকৰিৰ কাৰণে কিয় ইমান কষ্ট কৰিব লাগিব, স্পেচিয়েলি এওঁলোকে পাবলগীয়া দৰমহাটো কিয় নাপায়? এই গোটেইখিনি কথালৈ আজিৰ সময়ছোৱাত BLF বহুত চিন্তিত, আৰু সঁচাকৈ এইটো চিন্তাৰ বিষয়, কাৰণ ভাৰত চৰকাৰৰ নিৰ্দেশ মতে যি কাম আছিল, যি উন্নয়নমূলক কাম আছিল, সেই উন্নয়নমূলক কামবোৰে যদি আমাৰ চৰকাৰে ভালকৈ কৰিব নোৱাৰে, তেতিয়াহ'লে চৰকাৰৰ মনত ৰাখিব লাগিব যে 2024 ইলেকশ্যন আহি আছে, আৰু এই যি ৰাইজ বা এই যি ঠিকাভিত্তিক কৰ্মচাৰী এওঁলোকৰ ছাপৰ্ট প্ৰয়োজন হ'ব। আজিৰ সময়ছোৱাত আমাক খুব ডিটেইলছত এওঁলোকে জনাই দিছে, যদি অতি সোনকালে এওঁলোকৰ যি সমস্যা আছে বা যি দৰমহাৰ কাৰণে এওঁলোকে ৰখি আছে, যদি অতি সোনকালে এওঁলোকক ক্লিয়াৰ নকৰে, আৰু এওঁলোকৰ ভৱিষ্যতৰ যে আজি নতুনকৈ ৰিভাইজ এটা গাইডলাইন ওলাই আহিছে PMJVK, যে এতিয়া আৰু BLFৰ কোনো প্ৰয়োজন নাই, তেতিয়াহ'লে চৰকাৰে এইটো কথা ক্লিয়াৰিফাই কৰিব লাগিব যে ইমান বছৰ এই BLFবোৰে যে কাম কৰি আছিলে, এই BLFবোৰে বিভিন্ন কামত, কেৱল এওঁলোকৰ যি কাম আছিল সেই কাম নহয়, এইটোৰ বাহিৰে এক্সট্ৰা বহু কামত এওঁলোকক এংগেজ কৰোৱা হৈছিল, যেনেকৈ ইলেকশ্যনৰ পৰা আৰম্ভ কৰি অৰুণোদয় যি যি কৰিবলগীয়া কাম আছিল গোটেইখিনিত এংগেজ কৰিছিল, আৰু সঁচাকৈ আমি যিমানখিনি জানিব পাৰিছোঁ BLFবোৰে এই কামবোৰ বহুত নিষ্ঠাবান আৰু দায়িত্ব লৈ এওঁলোকে কামবোৰ কৰিছে, কিন্তু ফল এওঁলোকে কি পাইছে? একো নাই।
সো সেইটোৱে আমাৰ অসম চৰকাৰলৈ আৰু ভাৰত চৰকাৰলৈ আহ্বান যে আপোনালোকে কথাখিনি বহুত গুৰুত্ব সহকাৰে ল'ব এই বিএলএফৰ লাইফ ফিউচাৰ ফেমিলিৰ লৈ আপোনালোকে অলপ চিৰিয়াছ হ'ব লাগিব যিমান সুবিধা আপোনালোকে পাই আছে সেই সুবিধাৰ 5% সুবিধাও কিন্তু আমাৰ বিএলএফ বা ঠিকাভিত্তিক কৰ্মচাৰীয়ে পোৱা নাই আৰু ইমান কিয় ডিফাৰেঞ্চ আহিব লাগে সেয়াহে বিএলএফবোৰে আমাক জনাইছে আমাৰ নিউজ চেনেলক জনাইছে যে এই কথাখিনি উল্লেখ কৰিব লাগে আৰু চৰকাৰে গুৰুত্ব সহকাৰে বিএলএফৰ যি বৰ্তমান প্ৰব্লেম বা সমস্যা হৈ আছে যি কাম আছিল এই কামৰ ক্লেৰিফিকেশ্যন দিব লাগে আৰু বিএলএফৰ কি নেক্সট ষ্টেপ বা ইহঁতৰ কি ভৱিষ্যত হ'ব এই কথাখিনি ভালকৈ ক্লেৰিফাই কৰিব লাগে যাতে এওঁলোকে কিবা এটা ষ্টেপ ল'ব পাৰে আৰু মই আশাবাদী যে চৰকাৰে নিশ্চয় এই কথাটোত এতিয়া গুৰুত্ব দিব কাৰণ বহু সময় হৈ গ'ল মই প্ৰেক্টিকেলি নিজে যেতিয়া অলপ ভেৰিফাই কৰিলোঁ বা আমাৰ ৰিপৰ্টাৰে যেতিয়া অলপ তথ্য কালেক্ট কৰিলে সঁচাকৈ যেতিয়া আমি চাইছোঁ যে কেইজনমান বিএলএফ আছে এওঁলোকৰ যি পৰিস্থিতি যে টকাৰ কাৰণে এওঁলোকে কি পৰিস্থিতি যে নিজে পাবলগীয়া ধন বা দৰমহা সেইখিনি পোৱা নাই আৰু আজিৰ সময়ছোৱাত এওঁলোকে বহুত ভুক্তভোগী হৈ আছে চ' চৰকাৰী কাম কৰি আছে এওঁলোকে নিজৰ পইচাৰে ডিউটি কৰি আছে কিন্তু এওঁলোকে যি পাবলগীয়া দৰমহা সেই দৰমহাটো পোৱা নাই আৰু সেই দৰমহাৰ কাৰণে এওঁলোকে কিমান এডমিনিষ্ট্ৰেশ্যন এম পি এম এল এ কিমান লেটাৰ আৰু ৰিকুৱেষ্ট কৰিব লাগে চ' মই ভাবোঁ এইখিনি কাম যিমান নিউজ চেনেল আছে আজিৰ সময়ছোৱাত আমি জানো বহু নিউজ চেনেল আছে পৰ্টেলৰ পৰা আৰম্ভ কৰি ছেটেলাইট বেছড বহু নিউজ চেনেল আছে মই তেওঁলোকক আহ্বান জনাইছোঁ বি এল এফৰ কথাখিনি আপোনালোকে কি উল্লেখ নকৰে এইটো খুব প্ৰয়োজনীয় কাৰণ চৰকাৰৰ যি আঁচনি আছে এই আঁচনিৰ জৰিয়তে যি কাম সঁচাকৈ এই কামখিনি ভালকৈ হ'ব লাগে আৰু সাধাৰণ ৰাইজ বা মানুহে এইখিনি একচুৱেল যোনটো বেনিফিট পাব লাগে আৰু এই কামবোৰ চোৱাৰ কাৰণে চৰকাৰে যি যি ঠিকাভিত্তিক কৰ্মচাৰীক একচুৱেলি নিযুক্তি দিছিল এওঁলোকৰ ভৱিষ্যত চৰকাৰে ঠিক কৰি দিব লাগে আশা ৰাখিছোঁ মই যিমানখিনি কথা ক'লোঁ এই কথাখিনি চৰকাৰৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আৰু এওঁলোকে নিশ্চয় কিবা এটা পজিটিভ ষ্টেপ ল'ব চাই থাকিব আৰ টি নিউজ উইথ বনজিৎ থেংক ইউ